কি হৈছিলে মানে আমি আমাৰ ত্ৰিবেণী গাঁওৰক্ষী বাহিনী আমাৰ সকলো সদস্যই মিলি পেলাই আমি সন্ধিয়া আমাৰ এখন এই দেখিছে আপোনালোকে গাড়ীখন ইমান সৰু গাড়ী এখনত মানে যিধৰণে গৰু লুট কৰি আহিছিলে তেনেকৈ গাড়ীখন ধৰিলোঁ। গাড়ীখন আমাৰ পহিলাতে ৰখাবলৈ বিচৰা নাছিলে হ'লে আমাৰ ভিডিপি সদস্য দুজন সদস্য প্ৰথমতে প্ৰাণ ৰক্ষা কৰিছে। গাড়ীখন মানে গালৈ উঠাই গাত উঠাই দিব খুজিছিলে, তাৰপৰা আমি খেদি খেদি গাড়ীখন ধৰিলোঁ। গাড়ীখন ধৰি পিনি গম পালোঁ যে ইয়াৰ গাড়ীখনৰ ভিতৰত গৰু আছে, আপোনালোকে দেখিছে আৰু গৰুখিনি। তাৰপাছত কিমানটা গৰু আছিলে? গৰু 14টা গৰু আছিলে। গৰু চোৰ আমাৰ ইয়াত গৰু চোৰ আৰু হাঁচি চোৰ সম্পূৰ্ণ মানে সক্ৰিয়ভাৱে মানে চলিয়ে আছে, কিন্তু আজিলৈকে ধৰিবলৈ আমি সক্ষম হোৱা নাছিলোঁ। আজি পহিলা আমি ধৰিছোঁ, ধৰিছোঁ মানে তেখেতলোকে পন্থাটো অলপ সলাইছে, পন্থাটো অলপ সলাইছে। কিয়তো তেখেতলোকে মানে আমি গধূলি ন বজাৰ পাছত আমি ৰাতি পহৰা দিওঁ, তেখেতলোকে পহৰা তাৰমানে আমি নাপাওঁ। কিন্তু গম পাওঁ যে গাড়ী কয় কোনোবাই গাড়ী আমি গৰু গাড়ী যোৱা দেখিছোঁ, কিবা কৰিছোঁ দেখিছোঁ। ৰাতিপুৱা একদম খুব ৰাতিপুৱা 5টা 6টা বজাত যায়, নতুবা এতিয়া আপোনাৰ পাতৰ গাড়ীবিলাক যে যায় এতিয়া সন্ধিয়া সময়ত সেই পাতৰ গাড়ী আহিলা লৈ চাঞ্চ লৈ পেলাইনি তেখেতলোকে গৰু গাড়ীখন পাৰ কৰিব বিচাৰিছিলোঁ। একেবাৰে সঁচা কথা, গাঁৱৰ ৰাস্তাবিলাক মানে সম্পূৰ্ণ ভাল হৈ যোৱা হোৱা নাই। গাঁৱৰ ৰাস্তাবিলাকৰ একদম চোৰে মানে বাচি লৈছে, পন্থাটো বাচি লৈছে। গাঁৱৰ ৰাস্তাবিলাক সোনকালে মানে শ্বৰ্টকাটো দিব পাৰে, যাব পাৰে। আমি কৈছোঁৱেই আমাৰ গাঁৱৰ যিটো ৰাস্তা বহল হৈছে, বহল কৰি পিনে আমাৰ দুজন সদস্য কোনো মানে প্ৰথমতে মানে ৰক্ষা হৈছে দুজন সদস্য একদম মানে, নহ'লে যদি কেনেবাকৈ লাগিলেহেঁতেন দুইজন লগালগে স্পট ডেড হ'লহেঁতেন। আমি গাঁওৰক্ষী বাহিনীয়ে ধৰি পিনি ত্ৰিবেণী গাঁওৰক্ষী বাহিনীয়ে ধৰি পিনি আমি পুলিচক গোটাই দিছোঁ। তেখেতলোকে এতিয়া প্ৰশাসনে বিচাৰ কৰিব। পোৱালি গৰু আছে নেকি? পোৱালি গৰু এজন দুটা পোৱালি আছে, এটা পোৱালিটো সম্পূৰ্ণ ভৰি ধৰি ভাগি যেনেকৈ লুট কৰি আনিছিলে আপোনালোকে নেদেখিলে, আমি দেখিছোঁ। আমি লগালগ গাড়ীখন খালী কৰি দিছোঁ। এই গৰু এটা পোৱালি সম্পূৰ্ণভাৱে মানে ভৰি ভৰি চৰি ভাগিছে।